ৰাজ্যৰ বিভিন্ন প্ৰান্তত বগা হাৰৰ চলিছে কলা ব্যৱসায়। বঙাইগাঁও জিলাৰ সৃজনগ্ৰাম ৰাজচক্ৰৰ অন্তৰ্গত বিভিন্ন ঠাইত ইউৰিয়া হাৰৰ অত্যধিক মূল্য লোৱাত বিপাঙত পৰিছে কৃষকসকল। বহুদিনৰে পৰাই হাৰৰ ব্যৱসায়ীসকলে উচিত মূল্যতকৈ বেছি মূল্য লোৱাৰ অভিযোগ উত্থাপন কৰিছে কৃষকসকলে। এক বস্তা ইউৰিয়া হাৰৰ লিখিত মূল্য 264 টকা, কিন্তু কৃষকৰ পৰা লয় প্ৰতি বস্তা 460 টকাকৈ। ঠিক একেদৰে ডি এ পি হাৰে এক বস্তাৰ মূল্য 1200 টকা, কিন্তু কৃষকে পৰিশোধ কৰিব লাগে 2000 টকাকৈ। এই অভিযোগ উত্থাপন কৰিছে কৃষকসকলে। আমি হাৰ কৃষকসকলে হাৰ ব্যৱহাৰ কৰি আছোঁ ঠিকেই, কিন্তু এই হাৰৰ পৰা কোনো মানে ৰিজাল্ট পোৱা নাই। আনকি আপোনাৰ ইউৰিয়া হাৰৰ মানে পেকেটত লিখা থাকে 266, কিন্তু ইয়াতে আমাৰ পৰা লৈ আছে 460 টকা এনেকুৱা দাম লৈ আছে। আৰু ডিপিটো 40 টকা, কিন্তু ইউজ কৰাৰ মানে ইউজ কৰিলে একো ৰেজাল্টেই নাই, একো ৰেজাল্টেই নাপাওঁ। 264 টকা আছে, 460 টকা লয় আৰু আমাৰ পৰা খেতিয়কৰ পৰা ইউৰিয়া। আৰু ডিপিটো আপোনাৰ 1200 টকা লিখা আছে, কিন্তু আমি কিনো 2000 টকা। আনহাতে উক্ত বিষয়টোৰ ওপৰত কৃষি বিভাগে কোনো ধৰণৰ ব্যৱস্থা নোলোৱা পৰিলক্ষিত হৈছে। ইয়াৰ আঁৰত এক বৃহৎ চক্ৰ জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰিছে বহুতে। বহুদিনৰে পৰা চলি অহা এই হাৰৰ চিণ্ডিকেটৰ আঁৰত কোন আছে, কিয় এইসমূহ হাৰৰ লিখিত মূল্যতকৈ অধিক মূল্য লোৱা হয়, উক্ত বিষয়ৰ ওপৰত তদন্তৰ ব্যৱস্থা ল'বনে চৰকাৰে, পৰৱৰ্তী সময়ত এয়া হ'ব লক্ষণীয়। ব্যুৰ' ৰিপৰ্ট, নিউজ 12 অসম, নৰ্থ ইষ্ট। আমি বৰ্তমান যিটো হাৰ ব্যৱহাৰ কৰি আছোঁ, আগতে পৰশ কোম্পানীৰ হাৰটো ব্যৱহাৰ কৰিছোঁ। এতিয়া পৰশ কোম্পানীৰ দোকানীবিলাক কৈ আছে পৰশ কোম্পানী নাই, উঠাই দিছে। এতিয়া যিবিলাক হাৰ দি আছোঁ, হাৰে কাম নিদিয়ে, কাম দিয়া নাই। আৰু দামটোতো তাতে এনেকুৱা নিছে, ডি এ পি ইকু ডি এ পি 40 টকা কিলো লৈ আছে, কিলো 40, আৰু ইউৰিয়া বস্তা 460 টকা। দোকানীবিলাকৰ পৰা আমি এনেকুৱা দামত লৈ আছোঁ। অঁ, বস্তা 460 টকা ইউৰিয়া। আৰু ডি এ পি, ডি এ পি কিলো 40 টকা। এইটো সাৰ মাটিত পেলালে সি নগ'লে, সি মানে ওপৰতে এনেই থাকে, মাটিৰ লগত তাৰ লগত সম্পৰ্কই নাই। নিউজ 12 অসম, নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ। Want to be a teacher at one of the reputed school in the heart of Khatkati, Karbi Anglong? We want to meet you. We are hiring for immediate appointment. Positions opened for TGT, Maths, Science, English and Hindi. We are looking for experienced candidates. Call us now at 6900149922.